মৰ্নিং গাইজ আজি মই বনাবলৈ লৈছোঁ সজিনা সজিনা সকলোৱে চাগে খাই ভাল পায় আৰু ময়ো খাই বহুত ভাল পাওঁ সজিনাটো ইয়া সজিনা সজিনাটো মানে বিভিন্ন ধৰণে বনাব পাৰি মাছৰ লগতো বনাব পাৰি আৰু মানে আলু দি বনাব পাৰি এনেদৰে সকলোৰ লগতে বনাব পাৰি আৰু সৰিয়হ দি চৰচৰি বনাব পাৰি আজিনো মই এই সজিনাটো মই কেনেধৰণে বনাওঁ বা কি ধৰণেনো বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু যদি আপোনালোকে এনেদৰে এবাৰো খাই খোৱা নাই বা খাইছে যিসকলে নাই খাই এবাৰ খাই চাবচোন মই তেতিয়াহ'লে মোৰ আজি এই সজিনা ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ তেতিয়াহ'লে বলকচোন মোৰ ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ হাই গাইছ এয়া মই কেৰাহীখন পাতি লৈছোঁ আৰু এতিয়া মই ইয়াত মিঠাতেল দি দিছোঁ কেৰাহীখন গৰম হোৱাত মই মিঠাতেল দিছোঁ এয়া মই তেল গৰম হ'লে দেখিলা তেজপাত এনেকৈ মাজেদি ফালি দি দিছোঁ তাৰপাছতে মই দিছোঁ এয়া বিলাহী আৰু পিঁয়াজ পেষ্ট দি দিছোঁ পিঁয়াজ ডাঙৰ পিঁয়াজ এটা লৈছোঁ আৰু বিলাহী ডাঙৰ এটা লৈ পেলাই পেষ্ট বনাই মই ইয়াত দিছোঁ ইয়াত আপোনালোকে সোৱাদ অনুসৰি নিমখ দি ল'ব মই সোৱাদ অনুসৰি নিমখ দি লৈছোঁ নিমখটো দিলে তেতিয়া পটককৈ ভাজ খায় বিলাহী আৰু পিঁয়াজটো পটককৈ ভাজ খায় আৰু ইয়াতে মই দিছোঁ আপোনাৰ আদা আৰু নহৰু পেষ্ট এক চামুচ ইয়াতে অকণ ভাজি থাকিম তাৰপাছতে দেখাইছোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব বুলি আশা কৰিছোঁ মই আদা নহৰু পিঁয়াজ আৰু বিলাহী কেঁচা গোন্ধ তেওঁলোকক ভাজি দিওঁ তাৰপাছতে মই ইয়াত হালধি দি দিম অকণমান হালধি দি কেক খামে আপোনালোকে সোৱাদ অনুসৰি হালধি আৰু নিমখটো সোৱাদ অনুসৰি দিব আৰু এইটো মই এনেদৰে লৰাই দিছোঁ তাৰপাছতে এইখিনি মই সজিনাখিনি বাচি ৰাখিছিলোঁ সজিনাখিনি এতিয়া বচাৰ পিছত মই ধুনীয়াকৈ ধুই পখালি এইটো ইয়াত দি দিছোঁ এতিয়া এইখিনি ধুনীয়াকৈ লৰাই দিছোঁ সেইটো ভাত খাবলৈ দিম তাৰপিছতে আৰু কি জলকীয়া কিবা কিবি আছে বস্তুত বস্তু আছে মই আপোনালোকক দেখাই দিওঁ আপোনালোকৰ ভিডিঅ'টো ঠিক নকৰাকৈ চাব বুলি আশা কৰিছোঁ এতিয়া এইখিনি অকণমান ভাজিম ভজাৰ পাছতে আপোনালোকক আকৌ লগ পাই আছোঁ ভিডিঅ'টো চাই যাব গতিকে মই এইখিনি যিখিনি মানে মই পেষ্ট ভাজি আছিলোঁ সেইখিনিৰ লগত অকণমান এতিয়া ভাজিম ভজাৰ পাছত আকৌ লগ পাই আছোঁ ভিডিঅ'টো ঠিক নকৰাকৈ চাই যাব ইয়া মই যিখিনি সজিনা মই বনাইছিলোঁ মই কণজিত ভাজি ল'লোঁ অকণমান সময়ৰ কাৰণে তাৰপাছতে মই এতিয়া ইয়াত অকণমান মচলা দি দিম মচলা মানে ধনিয়া পাউডাৰ জিৰা পাউডাৰ অকণমান বেছি নাই দিয়া দেখিছে আপোনালোকে অকণমান এক্সট্ৰা নেগি মচলাটো কমাই দি দিছোঁ ইয়াত মই পিচি ৰখা বগা সৰিয়হ অকণমান দি দিছোঁ বগা সৰিয়হ অকণমান দি দিছোঁ দেখিছে আপোনালোকে
মই কিয়া আমি ভাজিম কারণ বগা হরিয়াটোৰ লগত মানে সজিনাটো কোন মিছ হ'ব লাগিব ভালদৰে এবাৰ মই কোন ভাজি থাকিম এদৰে কম জুইতে তাৰপিছত দেখাইছো ভিডিওটো স্কিপ নকৰাকৈ চাব বুলি আশা কৰিলোঁ মই সজিনাখিনি অকণমান পানী দি দিলোঁ আৰু অকণমান দি দিছোঁ কাৰণ ভালদৰে মিক্স মানে মিক্স হ'ব লাগিব সজিনাখিনি মই যিহেতু সজিনা সরসরি বনাইছোঁ এতিয়া লাষ্টত মই কৈ দিছোঁ সজিনাৰ সরসরি বনাই আছোঁ সেইবাবে মই ইয়াক অকণমান পানী দি দিছোঁ দিয়াৰ পাছতে অকণমান গেছৰ ফ্লেমটো হাই কৰি পেলাই ঢাকি পেলাই এতিয়া মই এই পানীখিনি মানে শুকাবলৈ দিম তাৰপাছত চাই থাকিব ভিডিঅ'টো এতিয়া সজিনাখিনি আৰু সৰিয়হখিনি মই ইয়াক পানী মানে শুইব দিছোঁ অকণমান কাৰণ চৰচৰি টাইপত বনাম যে সেইবাবে অকণমান পানী শুহিব দিছোঁ বা আপোনালোকে পানীত আকৌ দিবও পাৰে অকণমান সৰহকৈ দি দিছোঁ কাৰণ মানে যেতিয়া মানে পানী অকণ সৰহকৈ দিয়া হয় বস্তুটো যেতিয়া উতলি উতলি মানে নাইকিয়া হৈ যায় তেতিয়া বস্তুটো খাবলৈ বহুত সোৱাদ হয় সেইকাৰণে মই পানী অকণমান দি দিছোঁ আৰু মই তেতিয়াহ'লে ভিডিঅ'টো চাই যাওকচোন মই এতিয়া এয়া এনেদৰে উতলি থাকিবলৈ দিম আৰু এটা কথা কৈছোঁ মই এইখিনিতে আপোনালোকে ইয়াত জ্বলা দিওঁ বুলি ক'লে কোনোধৰণে জ্বলা দিব পাৰে মই জ্বলাটো দিয়া নাই কাৰণ মোৰ শাহুমায়ে নাখায় জ্বলা সেয়েহে মই জ্বলাটো দিয়া নাই আপোনালোকক মই দেখাই গৈছোঁ যদি আপোনালোকে জ্বলা খায় তেতিয়াহ'লে জ্বলাটো দিব পাৰে আৰু এইয়া মোৰ সজিনাখিনি দেখিছিলোঁ কিমান মই পানী কিমান দিছিলোঁ ইয়াৰ আঁচটো পৰা মই দিছিলোঁ পানী ইয়াক পুলি পুলি ইমান হৈছেগৈ মই আৰু অকণমান সিজিবলৈ দিম তাৰপাছতহে সজিনাখিনি খাবলৈ টেষ্ট হ'ব আপোনালোকে চাই যাওকচোন ভিডিঅ'টো আৰু লাষ্টত মই কিবা এটা দিবলগীয়া আছে তেতিয়াহ'লে আপোনালোকক দেখাই দিম কি দিম মই ইয়াত আৰু কি দিবলগীয়া বস্তুনো আছে মই দেখাম তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই যাব বুলি কৈছোঁ ইয়াৰ মোৰ সজিনা দেখিছোঁ ভিডিঅ' হৈছে খাব পৰা ধুনীয়াকৈ চলি হৈ গৈছে ইয়াত সজিনাখিনি আৰু এতিয়া মই এইখিনি আৰু আমি ভাতৰ লগত পৰিৱেশন কৰি ইয়াত আৰু এটা বস্তু দিবলগীয়া আছে ইয়াত মই আৰু এটা বস্তু দিম বুলি কৈছিলোঁ নহয় ইয়াত হৈছে কাশ্মীৰী পাউডাৰটো কাশ্মীৰী পাউডাৰ অকণমান ইয়াত দি দিছোঁ দেখিছে আপোনালোকে মানে কাশ্মীৰী পাউডাৰ আপোনালোকে আগতীয়াকৈ দিব পাৰে মই শীৰ্ষত দিছোঁগৈ তেতিয়া অকণমান ভাল লাগে খাই আপোনালোকে ভাজি পিনেই দিব পাৰে মই শীৰ্ষত দিছোঁ ইয়াক আপোনালোকে কেঁচা জলকীয়াও কাটি কেঁচা জলকীয়াও দিব পাৰে মই এতিয়া কেঁচা জলকীয়া নাই মানে বিশেষকৈ সেইকাৰণে কেঁচা জলকীয়া নাই দিয়া আৰু মোৰ এতিয়া এয়া মোৰ সজিনা চৰচৰি খাব পৰা হৈ গৈছে দেখিছে এয়া আৰু আপোনালোকে এই সজিনা ৰেচিপিটো কেনেকুৱা পালে মোক কমেণ্টত জনাব আৰু যদি আপোনালোকে এনেদৰে খাইছে বা এনেদৰে নাই খোৱা এবাৰ খাই চাবচোন বহুত সোৱাদ লগা হয় আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে সেইসকলে প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো অল কৰি দিব তেতিয়াহে মই দিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে পোনপ্ৰথমে পাব আৰু ইমান দেৰি ভিডিঅ'টো চাই থকাৰ বাবে আপোনালোকলৈ থাকিল অশেষ ধন্যবাদ তেতিয়াহ'লে আজিলৈ বাই বাই